Hello guys, punor bai swagatam janaisu mur channel sikhamani pak ghor loi. Aji moi apnalgor majole loi aisu eta ekebare notun recipe bhindir masala curry. Bishesh koi moi fry kori bhindi beshi bhag khau. Aji bhabilu eta notun poddhotire banai chau aru khehe bhabilu apnalgor logoto share koru. Moi ei curry bit banaboloi বহুত কম বস্তু ব্যৱহাৰ কৰিছো জিবু বস্তু প্ৰত্যেক ঘৰতে উপলব্ধ হয় আপোনালোকে মই বনা পদ্ধতিটো অনুকৰণ কৰি এবাৰ বনাই চাবচোন আৰু কেনেকা পাই খাই জনাব মই খাই চাইছো খুব টেষ্টি লাগিছে আপোনালোকেও এদৰে বনাই খাই চাই মোক কমেন্ট কৰি জনাব এতিয়া বলকচোন চাও মই কি কি বস্তু ব্যৱহাৰ কৰি এবিধ বনাইছো এয়া আদা নহৰু আৰু জলকিয়া এয়া ডাঙৰ চামুচৰে এচামুচ সৰিয়হ এইখিনি মই পেষ্ট বনাই ল'ম এয়া তিনিটা বিলাহী আৰু এইখিনি ভেন্দি মই ধুই লৈছো ধুনীয়াকৈ এটা টুকুৰা টুকুৰকৈ কাটি ল'লো এয়া মই বিলাহীখিনি একদম টুকুৰা টুকুৰকৈ কাটি লৈছো আপোনালোকে ইচ্ছা কৰিলে পেষ্ট বনাইও ল'ব পাৰে মই এনেকৈয়ে দিছো আৰু এয়া আদা নহৰু আৰু জলকিয়াখিনি এটা পেষ্ট বনাই ল'লো এইখিনি হৈ গ'ল সৰিয়হ এতিয়া মই এটা মিডিয়াম সাইজৰ পিয়াজ লৈছো পিয়াজটো মই একদম এয়া সৰু সৰু টুকুৰা কৰি কাটি লৈছো এতিয়া ব্লকচোন চাওঁ মানুহ কেনেকৈ বনাওঁ এয়া মোৰ কেৰাহী এখন গৰম হৈ গৈছে মই এতিয়া ইয়াতে তেল যোগ কৰিম তেলৰ পৰিমাণটো অকণমান সৰহ লাগিব নহ'লে ভেন্দিখিনি ভাগি যাব এয়া মোৰ তেল দিয়া হৈ গৈছে তেলখিনি মই এতিয়া ভালদৰে গৰম হ'বলৈ দিম তেল গৰম হৈ গৈছে মই ইয়াতে এতিয়া এড কৰিম ভেন্দিখিনি দুফালে নিমখ আৰু অলপ হালধি আপোনালোকে গেছৰ ফ্লেমটো হাই কৰি ৰাখিব যদি লো ফ্লেমত ৰাখে তেতিয়াহ'লে ভেন্দিখিনি ভাগি যাব আৰু হাই কৰিয়ে ধুনীয়াকৈ এইখিনি নভগাকৈ ভাজি ল'ব এয়া চাওক অলপ সময়ৰ পাছতেই মইটো হাই ফ্লেমত ভাজিছোঁ এয়া মোৰ প্ৰায় এইখিনি ফ্ৰাই হৈ গৈছে এতিয়া মই ইয়াতে অকণমান এয়া নেমু এটুকুৰা দেখিছেনে নেমু অকণমান চেপি দিওঁ নেমু চেপিলে কি হয় ভেন্দিৰ যিটো বিজল সেই বিজলটো নেমুৱে কাটি দিয়ে আৰু ইয়াৰ কালাৰটো খুব ধুনীয়া হৈ থাকে এতিয়া মোৰ নেমু চিন্তা কৰি গৈছে ধুনীয়াকৈ লৰাই ল'ম এয়া এইখিনি হৈ গ'ল এতিয়া গেছৰ ফ্লেমটো ল' কৰি দিম এতিয়া মই এইখিনি ধুনীয়াকৈ কাটি ল'ম আন এখন প্লেটলৈ কাঢ়ি ল'ম যথেষ্ট পৰিমাণৰ তেল আছে সেইকাৰণে মই তেলখিনি এইদৰে যাবলৈ দিছোঁ এয়া মই আন এখন এয়া মই একেখিনি তেলতে গেছৰ ফ্লেমটো মই ল' কৰি লৈছোঁ এয়া আধা চামুচ কালজিৰা দিছোঁ এয়া কালজিৰাখিনি দি দিলোঁ পটককৈ ফুটিছে এতিয়া মই ইয়াতে দিম এয়া কাটি থোৱা পিঁয়াজখিনি মই পিঁয়াজখিনি একদম সৰু সৰুকৈ কাটিছোঁ পিঁয়াজখিনিৰো কেঁচা জোৱালৈ কিনে ভাজিম এয়া দেখা পাইছে মোৰ পিঁয়াজখিনি প্ৰায় অলপ ৰঙচুৱাবৰণৰ হৈছে মই ইয়াতে এতিয়া এড কৰিম এয়া পেষ্ট বনাই থোৱা আদা নহৰু আৰু জলকীয়াখিনি এইখিনিও এতিয়া অকণমান সময় ভাজি ল'ম মই এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰিলোঁ আদা নহৰু কেঁচা গুটিটো যোৱালৈকে এইখিনিও এতিয়া মই অলপ সময়ৰ কাৰণে ভাজি ল'ম এয়া মোৰ এতিয়া আদা নহৰুখিনিও ভাজি লোৱা হৈ গৈছে মই ইয়াতে এতিয়া এড কৰিম আধা চামুচতকৈ অলপ কম জলকীয়া গুড়ি এড কৰিম হালধি আপোনালোকে জোখমতে দিব হালধি আপোনালোকৰ সামগ্ৰীসমূহ চাই এইখিনি অনুপাতে দিব এয়া এইখিনি ভাজি লোৱা হৈ গৈছে মই এতিয়া ইয়াতে এড কৰিম এইয়া কাটি লোৱা বিলাহীখিনি দিছোঁ আধা চামুচ নিমখ কাৰণ মই ভেন্দিখিনিও ফ্ৰাই কৰোঁতে নিমখ দিয়াই আছোঁ
প্রয়োজন নাই মিলাহিতে বিলাহি সকালে দহে মইটা এখানে একদম জলদি ভাজি থেকে সুরমা হওয়ালে ভাজি লম চাওক তিনি মিনিটমানৰ পিছত এয়া মই একদম ধুনীয়াকৈ দহি হৈছে বিলাহিখিনি যদি কেনেকৈ ৰৈ গৈছে মই সেইখিনি হাতা সহায়েৰে এইদৰে ভাঙি চিঙি লৈছোঁ এইটো যিমান বেছি একদম মিহি হ'ব মানে কালাৰো ধুনীয়া লাগিব খায়ো টেষ্টি লাগিব ইয়াত একো মানে ৰৈ যাব নালাগিব তলত লাগিবলৈ নিদিব মাজে মাজে লৰাই থাকিব মই মাজে মাজে লৰাইছিলোঁ আপোনালোকক সেইখিনি দেখুওৱা নহ'লে গৈছে এতিয়া মই ইয়াতে দিম এইখিনি সৰিয়হ বটাখিনি এক গিলাচ গৰম পানী এইখিনি মই এক মিনিটমানৰ কাৰণে এতিয়া ভালদৰে উতল আহিবলৈ দিম এয়া উতল আহি গৈছে মোৰ দেখা পাইছে মই এতিয়া ইয়াতে এইখিনি ফ্ৰাই কৰি থোৱা ভেন্দিখিনি এড কৰিম এইখিনি দুই পৰা তিনি মিনিটমান সময় একদম ধুনীয়াকৈ উতল আহিবলৈ দিম এয়া চাওক এয়া মোৰ ফ্ৰাই হৈছে জোল নাই আৰু এইখিনি হৈ গৈছে মই ইয়াতে এতিয়া দিম অকণমান গৰম মছলা মই সম্পূৰ্ণ আধা চামুচ দিয়া নাই আধা চামুচতকৈ অলপ কম গৰম মছলা ইয়াতে এড কৰি দিছোঁ এতিয়া মোৰ এয়া ভেন্দি কৰিয়হৰ জোল ৰেডি আৰু বিলাহীটা ভাত লৈ এইখিনি কাঢ়ি লওঁ চাওক কি ধুনীয়া হৈছে কালাৰ এয়া চাওক কিমান ধুনীয়া হৈছে ইয়াৰ কালাৰ নহয়নে দেখিয়ে খাওঁ খাওঁ লাগিছে হয়নে বাৰু এই পদ্ধতিৰে যদি আপোনালোকে কেতিয়াও বনোৱা নাই তেতিয়াহ'লে এবাৰ বনাই চাব আৰু খাই কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাব আৰু এইটো একদম নতুন পদ্ধতিৰে মই বনাইছোঁ আগে পিছে মই বাৰু বনোৱা নাই আজিয়ে মই প্ৰথম বনাইছোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ খাই কিন্তু খুব টেষ্ট লাগিব মই অকণমান টেষ্ট কৰি চাইছিলোঁ বহুত ধুনীয়া হৈছে আপোনালোকেও এইদৰে বনাই চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাব পুনৰ নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই